Himachalot Bhagavan Sri Krishnor 123tom prajonmo Rajnitit adhibotya bistar Rajporialtor Kon hi Bhagavan Sri Krishnor bongkhodhor Chauk bishesh protibedon Aji Bhagavan Sri Krishnor Janmashtami Bhagavan Sri Krishnor rongere bhaktot bilin samagra desh Hindu adhyatmikota aru sangskritik samriddhir harmormo prokash kora orthe samagra deshote palon kora hoy Bhagavan Sri Krishnor Janmashtami আজিৰ পবিত্ৰ ক্ষণত আমি আপোনাৰ সৈতে আলোচনা কৰিম ভগৱান শ্ৰীকৃষ্ণৰ বংশধৰসকলৰ বিষয়ে আমি জানো যে ভগৱান শ্ৰীকৃষ্ণৰ এই বংশধৰ উত্তৰ প্ৰদেশৰ আছে কিন্তু উত্তৰ প্ৰদেশৰ নহয় বৰঞ্চ হিমাচল প্ৰদেশতে আছে ভগৱান শ্ৰীকৃষ্ণৰ বংশধৰসমূহ সুন্দৰ পৰ্বতত বাস কৰে ভগৱান শ্ৰীকৃষ্ণৰ বংশধৰসকলে কিন্তু মূল কথাটো হ'ল ভগৱান শ্ৰীকৃষ্ণৰ বংশধৰসকলেও ৰাজ্যৰ ৰাজনীতিত আধিপত্য বিস্তাৰ কৰিছে কোন জানেনে আমি হিমাচল প্ৰদেশৰ ছয়বাৰ মুখ্যমন্ত্ৰী আখনত অলংকৃত কৰা বীৰভদ্ৰ সিংৰ পৰিয়ালৰ কথা কৈছো বীৰভদ্ৰ সিং ভগৱান শ্ৰীকৃষ্ণৰ 122তম প্ৰজন্মৰ সদস্য তেওঁৰ পুত্ৰ বিক্ৰমাদিত্য সিং ভগৱান শ্ৰীকৃষ্ণৰ 123তম প্ৰজন্মৰ সদস্য হোৱাৰ উপৰিও ৰাজ্য চৰকাৰৰ লোক নিৰ্মাণ মন্ত্ৰী পুষ্যহৰ পদ্মপ্ৰসাদত ৰখা বংশাৱলী এই কথা নিশ্চিত কৰে বিশেষ কথাটো হল পিতৃ বীৰভদ্ৰ সিংৰ মাজত পুত্ৰ বিক্ৰমাদিত্য সিংও হিমাচল প্ৰদেশৰ ৰাজনীতিত পূৰ্ণগতিত আগবাঢ়িছে কোৱা হৈছে শোণিতপুৰত ভগৱান শ্ৰীকৃষ্ণৰ পুত্ৰ পদুন্নয় শাসন কৰিছিল পাছলৈ সি শোণিতপুৰ হৰাশন হৈ পৰে আৰু বীৰভদ্ৰ সিংৰ পুত্ৰ বিক্ৰমাদিত্য সিং বুচ্চহৰ ৰাজ্য হৰাশনৰ সদস্য দীৰ্ঘদিনীয়া অসুস্থতাৰ অন্তত 2021 চনত 8 জুলাইত বীৰভদ্ৰ সিংৰ মৃত্যু হয় ভগৱান শ্ৰীকৃষ্ণৰ 121 সংখ্যক প্ৰজন্মৰ সদস্য পদম সিংৰ নৱম পত্নী শান্তিৰবীৰ পুত্ৰ বীৰভদ্ৰ সিঙে চিমলাৰ বিশপ কটন স্কুলৰ শিক্ষা গ্ৰহণ কৰাৰ পিছত দিল্লীৰ ছেইণ্ট ষ্টেফেন্ছ কলেজত বিএ অনাৰ্ছ শিক্ষা গ্ৰহণ কৰে তেওঁ ইতিহাসৰ অধ্যাপক হ'ব বিচাৰিছিল যদিও পিছলৈ তেওঁ ৰাজনীতি পথাৰত আগবঢ়াৰ কথা পৰিকল্পনা কৰিছিল বীৰভদ্ৰ সিঙে 1962 চনত প্ৰথমবাৰৰ বাবে মহাহু লোকসভাৰ আসনৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হয় বীৰভদ্ৰ সিং 5 বাৰ লোকসভাৰ সাংসদ আৰু 9 বাৰ বিধায়ক আছিল 1962 চনত প্ৰথমবাৰৰ বাবে লোকসভা নিৰ্বাচনত জয়ী হোৱা বীৰভদ্ৰ সিং 1967 1971 1980 আৰু 2009 চনতো সাংসদ হৈছিল এই সময়ছোৱাত তেওঁ প্ৰথমে ইন্দিৰা গান্ধী আৰু তাৰপিছত মনমোহন সিঙৰ কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীও আছিল 1983 চনত দেশৰ কেন্দ্ৰীয় নেতৃত্বই তেওঁক পোনপটীয়াকৈ হিমাচলৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰে ইয়াৰ পিছত 1983 চনৰ অনুষ্ঠিত উপ নিৰ্বাচনত তেওঁ জয়লাভ কৰে ইয়াৰ পিছত তেওঁ 1985 1990 1993 1998 2003 2007 2012 আৰু 2017 চনতো বিধায়ক হয় ৰুখৰু যুব্বল চিমৰা গ্ৰাম্য আৰু আৰ্কি বিধানসভাৰ আসনৰ পৰা বিধায়ক নিৰ্বাচিত হয় বীৰভদ্ৰ সিঙে হিমাচল প্ৰদেশৰ সভাপতি আৰু বিধানসভাৰ বিৰোধী দলপতিৰ দায়িত্ব গ্ৰহণ কৰে এতিয়া বীৰভদ্ৰ সিঙৰ পত্নী প্ৰতিমা সিং মন্দী সাংসদীয় সমষ্টিৰ সাংসদ আৰু হিমাচল কংগ্ৰেছৰ সভাপতি আৰু পুত্ৰ বিক্ৰমাদিত্য সিং দ্বিতীয়বাৰৰ বাবে নিৰ্বাচনত জয়ী হোৱাৰ পিছত চৰকাৰৰ মন্ত্ৰী